তো ওয়েলকাম টু মাই আসাম ব্লগস। আৰু আপোনালোক কেনে আছে? আশা কৰোঁ ভালে আছে। আজিৰ ভিডিঅ'টো হৈছে মই আজি আপোনালোকক লৈ যাম মোৰ স্কুল, আমালোকৰ স্কুল যিটো ধুবুৰী মিউনিচিপাল। মোৰ স্কুলত নতুন লেব খুলিছে, ছায়েন্স লেব। তাত কি আছে আৰু আপোনালোকক দেখাম। চাই থাকক আজিৰ আমাৰ ব্লগটো। ইয়া আমাৰ হৈছে চাইকেল। মই চাইকেলটো অলপমান পুচি লওঁ। আৰু আমাৰ স্কুল চাই থাকক, এণ্টাৰ মিউনিচিপাল স্কুল। স্কুলৰ ভিতৰত সোমালোঁ আৰু চাইকেলটো মই ইয়াতে ৰাখি দিছোঁ। ইয়াতে চাইকেলটো ৰাখি দিলোঁ। মই গৈ আছোঁ মোৰ ক্লাছত। আজি আপোনালোকক ছায়েন্স লেবটো দেখাম। মই মোৰ ৰুমত যাই আছোঁ 9B। হেই গাইজ, চাই থাকক, আজি বহুত ধুনীয়া লাগিব। তো গাইজ ফাইনেলি আহিলোঁ আমাৰ বেক বেঞ্চাৰ। মই ইয়াতে বহিলোঁ। তো গাইজ মোৰ 9B মই গৈ আছোঁ এতিয়া। চাওক গাইজ, 9B হয়। আৰু এতিয়া মই মোৰ যিটো ছায়েন্স লেব আছে তাত লৈ যাম। স্কুলত আহোঁতে মই স্কুলত কুইজ কম্পিটিশ্যনত ফাৰ্ষ্ট প্ৰাইজ পাইছোঁ। মোক মানে ছাৰে মোক এইটা মানে গল্ডেন আৰু কি গল্ডেন মেডেল দিছে আৰু এটা কলম দিছে। এই চাওক গাইজ, এই আমাৰ স্কুলৰ যিমান ল'ৰা আছে ইয়াতে আছে। আৰু আপোনাক দেখাম আমাৰ যে ছায়েন্স মানে ক্লাছটো হ'ব। মই তাত মানে মোৰ নামটো দিছোঁ, তাত যাম। তো চাই থাকক আজি। ফাইনেলি গাইজ মই যাই আছোঁ ছায়েন্স লেবত, যিটো নতুন বনাইছে। তো গাইজ, এইটো আপুনি ঘৰৰ ওপৰত যিটো চোলাৰৰ নিচিনা দেখি আছে, সেইটো হৈছে এইটো চেন্সাৰ। আৰু সেইটো চেন্সাৰ আপুনি টাচ কৰিব, টাচ কৰিলে অট'মেটিকলি এইটো আৱাজ কৰিব। আৰু সেইটো হৈছে পানী দিলে বা পানী পৰিলে তাত অট'মেটিকলি আৱাজ কৰিব। দোস্ত, ইয়া হৈছে 3D প্ৰিণ্টাৰ মেচিন। আৰু ইয়াত যিকোনো এনিমেলছৰ ফটো, যেনে বাঘৰ ফটো, সিংহৰ ফটো আৰু ফুলৰ ফটো তাই 3D প্ৰিণ্টাৰ কৰি দিব। যেনে গণেশ ঠাকুৰৰ ফটো 3D প্ৰিণ্টাৰ কৰিছে, চাওক গাইজ। আৰু সেই বস্তুবিলাক বনাওঁতে কোন মেটেৰিয়েলৰ প্ৰয়োজন হয়, আৰু ইয়া হৈছে ফ্লাৱন মেটেৰিয়েল। আৰু সেই ফ্লাৱন মেটেৰিয়েলৰ দ্বাৰা 3D প্ৰিণ্ট কৰে। আৰু সেই ফ্লাৱন মেটেৰিয়েলটো হৈছে প্লাষ্টিকৰ নিচিনা। তাক গলাই গলাই যিকোনো মূৰ্তিৰ আকাৰ দিয়ে, যেনেকুৱা গণেশ ঠাকুৰৰ মূৰ্তিৰ আকাৰটো দিছে। আৰু ATLৰ মূৰ্তি 3D প্ৰিণ্ট কৰিছে। আৰু বহুত কিবা কিবি কৰা যায়। আৰু ইয়া হৈছে ছায়েন্সৰ যিবিলাক যন্ত্ৰ পাতি আছে, সেইবিলাক বস্তু ইয়াত থৈ দিয়ে। ইয়াতে হাতৰ আছে আৰু কিবা কি আছে, আৰু সেই বস্তুবিলাক ইয়াতেও আছে। ছায়েন্সৰ কিবা কি ইয়াতে থৈ দিয়ে, বহুত কিবা কিবা আছে, বহুত ধুনীয়া। আৰু ইয়াত য়েল্ল' কালাৰৰ এটা ঘৰ আৰু ড্ৰিলাৰ মেচিন, বহুত জিনিস ইয়াতে আছে। আৰু ইয়া হৈছে মানে আমাৰ চেয়াৰবিলাক আছে, ইয়াতে সবাই বহি থাকি কিনে দেখে কোন বস্তু কেনেকৈ বনালে। আৰু ইয়া হৈছে ছায়েন্সৰ এটা মানে বাক্স। আৰু ইয়া হৈছে বক্স, মানে গাড়ী, মানে কি আছে তাৰ ভিতৰত সব কিছু দেখায়, মটৰ টটৰ আৰু বহুত কিবা কি দেখায়। তো ডাইৰেক্ট স্কুলৰ পৰা মই ঘৰত আহিছোঁ, অলপমান শৰীৰটো বেয়া আছিল। তো ডাইৰেক্ট স্কুলৰ পৰা ঘৰত আহিছোঁ। ঘৰত আহি পেলাই কিছু একটা খাই দেই ভাবিছোঁ যে ঘৰতেই ইন কৰিম ভিডিঅ'টো। আৰু আপোনালোকে ছাবস্ক্ৰাইবটো যদি এতিয়া কৰা নাই, তো ছাবস্ক্ৰাইবটো কৰি ল'বা। আৰু মোৰ পেজটো যেতিয়া ফ'ল' কৰা নাই, তো ফ'ল'টো কৰি ল'বা।
আৰু আমাৰ যিটো ভাষা আছে যিটো ভাষা মই কয় সেইটোতো এছামিছ হয় আৰু মোৰ ইয়াতে যে ঘৰৰ লগ আৰু মোৰ গাঁওবাসী যিটো আছে চব বাংলা কয় সেইকাৰণে অলপমান মোৰ এছামিছ কওঁতে অলপমান অসুবিধা হয় সেইকাৰণে মোক মাফ কৰি দিব কিয়নো এছামিছ কথা সঠিককৈ ক'ব নোৱাৰি তো অলপমান মোক ছাপোৰ্ট কৰিব সৰু ভাই হিচাপে পেজটা ফ'ল' কৰক আৰু মোৰ ইউটিউব চেনেল আছে আছাম ব্লগছ MDSR তো গাইজ অলপমান প্লিজ আপোনাক কৈ আছোঁ তা ইউটিউব চাই মোৰ যিটো চেনেল আছে সেইটো অলপমান ছাবস্ক্ৰাইব কৰি ল'ব তো আজিৰ কাৰণে ইউটিউবটো বাই আৰু ভিডিঅ'টো কেনে লাগিল মোক জনাই দিব কমেণ্ট ছেকশ্যনত বাই